তোমাৰ যাব লাগিব নেকি? ভিডিঅ' কৰছ নেকি? তাকেতো মানে অনুপে কলাক মোক মাত্ৰ তুমি চিন্তা আছো আপোনাৰ অনুপ আৰু মই তুমি ভালকৈ এটা খাব পৰা হোৱা নাই কথা চেকআপো কৰা নাছিল তাকে আমি ইমাৰজেঞ্চি আপোনাৰ আহিব লগা হ'ল আজি আৰু বানপানীৰে আপোনাৰ সাহায্য কৰি আছিলোঁ গতিকে খুবেই বেয়া লাগছে আপোনাৰ অৱস্থা আশা কৰোঁ আপোনাৰ সোনকালে আৰোগ্য লাভ কৰা হ'লটো আমি আশা কৰি আছোঁ বাকী আমি শব্দ সচেতন যুৱ মঞ্চৰ তৰফৰ পৰা আমাৰ বজালি অঞ্চলৰ বৃহত্তৰ বজালি জিলাৰ পাঠশালাৰ ৱাৰ্ড নম্বৰ 1 জ্যোতিনগৰৰ নিবাসী দেৱেন দাস আৰু দেৱেন দাসৰ ঘৰত আমি উপস্থিত হৈছোঁহি শব্দৰ একাংশ সদস্য গতিকে দাদাৰ যিটো বেয়া অৱস্থা আমি দেখা পাইছোঁ আমি খুবেই বেয়া লাগিছে কাৰণ দাদাক আমি সৰু পৰাই দেখা পাইছিলোঁ যিখিনি আমাৰ বিশেষকৈ আমাৰ অৰূপ সকলো সদস্য ভাল কৰি জানে দাদা গতিকে অৰূপে জনালে আমাক তাৰপিছত আমি আহিছিলোঁ আৰু আজি পুনৰ আহিলোঁ দাদা অলপ আৰ্থিকভাৱে আমি সহায় কৰাৰ কাৰণে আহিছোঁ আৰু আশা কৰোঁ আমিতো শব্দৰ পৰা যিখিনি পাৰোঁ আমি সাধ্য অনুসাৰে আৰ্থিক সহায় কৰিমেই আৰু আমাৰ বজালীৰ আশে পাশেই হওক বা আউট অফ বজালীৰে হওক যিকোনো সংগঠনে যদি আমাৰ দাদাক সহায় কৰিব পাৰে আমি সঁচাকৈ বহুত সুখী হ'ম আৰু এনেকুৱা অৱস্থাত দাদাক প্ৰতিজন মানুহেই হওক বা প্ৰতি সংগঠনেই হওক হেল্প কৰা উচিত কাৰণ দাদাৰ অৱস্থাটো আপোনালোকে দেখিলেই আপোনালোকে গম পাব কেনেকুৱা অৱস্থা হৈ আছে গতিকে বেছি মোৰ নাই এইখিনি আশা কৰোঁ যে আপোনালোকে অন্তত দাদাক যিবিলাক সংগঠন আছে অলপ হ'লেও আপোনালোকে আৰ্থিকভাৱে সহায় কৰি যাওক আৰু দাদাৰ আশু আৰোগ্য আমি শব্দৰ পৰা কামনা কৰিলোঁ ধন্যবাদ।